Welcome to Gujarat International Finance Tech City, Gandhinagar. Friends, আপোনাক সকলোকে আকৌ মই আজি গিফ্ট চিটি দেখুৱাব চেষ্টা কৰিম আৰু ইয়াৰ সৰু সৰু কেইটামান আপডেট ভিডিঅ' আপোনালোকে আজি দেখা পাব। তো বলক গিফ্ট চিটিলৈ এনেকৈ মই গৈ আছোঁ গিফ্ট চিটিৰ মাজলৈ আৰু আপোনালোকে ইয়াতে দেখিছে ৰাস্তাৰ দুয়োকাষে হেজ লাইন আৰু গ্ৰীনাৰী পৰিৱেশ আৰু এনেকৈ গৈ মই গিফ্ট চিটি পাইছোঁহি। আপোনালোকে দেখিছে আকাশ ধুনীয়া আৰু গিফ্ট চিটিৰ ভিতৰত মই গৈ আছোঁ আৰু আপোনালোকে গিফ্ট চিটিৰ ভিতৰত ধুনীয়া ধুনীয়া বিল্ডিংছ দেখা পাব, যি গুজৰাটৰ কাৰণে বহুত প্ৰয়োজনীয় আৰু আমাৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এটা ভিজন, এটা মিছন আৰু ডাঙৰ সপোন যে গুজৰাটত এটা ফাইনেন্সিয়েল ইণ্টাৰনেশ্যনেল কোম্পানী লৈ অহাটো, আৰু তাৰ কাৰণে অলৰেডি এই গিফ্ট চিটিত আপোনালোকে দেখা পাব গুগল অফিচ, LIC এনেকুৱাকৈ ডাঙৰ ডাঙৰ কোম্পানী ইয়াত ইনভেষ্ট কৰিছে। লগতে ইয়াত বেংক অফ আমেৰিকাও আছে। তো আপোনালোকে আজি দেখা পাব গিফ্ট চিটিৰ নতুন ভিডিঅ'। ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকে দেখিছে এয়া হৈছে ৰিগালিয়া প্ৰজেক্ট। এয়া কৰ্পৰেট অফিচ হয়। ইয়াত যিকোনো মানুহে আহি ইয়াত নিজৰ অফিচ এপাৰ্টমেণ্ট কিনিব পাৰে, অফিচৰ কাৰণে অনলি। এয়া ৰিগালিয়া প্ৰজেক্ট আৰু এয়া বহুত ধুনীয়া হ'ব। দেখিছে এয়া কংক্ৰিট আৰু এয়া আজিৰ পৰা প্ৰায় 5-6 মাহমান হ'ব। তাৰ আগতে ইয়াৰ কাম ষ্টাৰ্টিং হৈছিলে আৰু এই 5-6 মাহত ইয়াৰ কাম কমচে কম 25 মঞ্জিলমান কমপ্লিট হৈছে। আৰু ইয়াতে আপোনালোকে দেখিছে এয়া হৈছে গিফ্ট টাৱাৰ 1 আৰু তাৰ ৰাইট চাইডলৈ গিফ্ট টাৱাৰ 2। আৰু এনেকৈ এই ৰিগালিয়া প্ৰজেক্টটো এপ্ৰক্স 28 মঞ্জিল হ'ব চাগে, যিহেতু এয়া চাওক, এয়া হৈছে ৰিগালিয়া ফিনটেক এক্টিভিটিত লিখা আছে। এনেকুৱা দেখিব ধুনীয়া বিল্ডিং। আৰু এইখন ৰিগালিয়া চাওক কিমান ওখ এপ্ৰক্স 28 মঞ্জিলমান হ'ব, যিহেতু গিফ্ট টাৱাৰৰ পিছপিনে আছে এয়া গিফ্ট টাৱাৰ 1 and 2ৰ পাছত। আৰু গতিকে গিফ্ট টাৱাৰ 1 and 2 28 মঞ্জিল হয়, গতিকে এয়াও এপ্ৰক্স 28 মঞ্জিলে হ'ব। বৰ্তমানলৈ এয়া 25 মঞ্জিলমান কমপ্লিট হৈছে। তো চাওক ইয়াৰ কাম কিমান পূৰ্ণ গতিত আগবাঢ়িছে। আৰু এয়া হৈছে কৰ্পৰেট অফিচ হয়। ইয়াত অফিচ আপোনাৰ কিনিব পাৰি আৰু নিজৰ অফিচ এষ্টাব্লিছ কৰিব পাৰি। এনেকুৱা ইয়াত কিনিব পাব এপাৰ্টমেণ্ট ৰুম হিচাপত। তো আপোনালোকে দেখিছে ইমান হিউজ বিল্ডিং। আৰু ইয়াত দেখিছে ৰিগালিয়া, ইয়াৰ বৰ্ড আপোনালোকে দেখিছে। আৰু এই বিল্ডিংখনৰ আগভাগতে আপোনালোকে গিফ্ট টাৱাৰ 1 and 2 দেখা পাইছে। চব কিমান ধুনীয়া হ'ব। গোটেইখিনি গিফ্ট চিটি কমপ্লিট হোৱাৰ পাছত বহুত ধুনীয়া দেখিব গিফ্ট চিটি। আৰু ৰাতি যে কি ধুনীয়া দেখি গিফ্ট চিটি। আৰু আগলৈ দেখিছে আগতো ভালেখিনি বিল্ডিংছ আপোনালোকে দেখা পাইছে। চব এনেকুৱা গোটেই এই গিফ্ট চিটি এৰিয়াটো ফাইনেন্সিয়েল কোম্পানীৰে ভৰি আছে। আৰু আগলৈ আপোনালোকে দেখিছে গুগল অফিচ, মাজতে LIC আৰু তাৰ আগলৈ SBI। আৰু এয়া আপোনালোকে নিচে ওচৰ ভাগৰ পৰা দেখিছে এয়া আমেৰিকাৰ কোম্পানী গুগল অফিচ, IBM, প্ৰেষ্টিজ। এনেকৈ 3টা কোম্পানী এই বিল্ডিঙৰ লগত লাগি আছে।
আৰু এও এপ্ৰক্স 28 মঞ্জিলেই হ'ব আৰু গিফ্ট চিটিত যিমানবোৰ বিল্ডিং আছে 28 মঞ্জিলৰ মাজতে আছে গোটেইখিনি চিৰিপ সোফা হাইট অলপ বেছি 40 মঞ্জিল হয় আৰু এয়া আপোনালোকে দেখিছে LIC ব্ৰাঞ্চ আৰু LIC গান্ধীনগৰ ব্ৰাঞ্চ কিমান ধুনীয়া লাগিছে আৰু ইয়াৰ ফাংচনেলো হৈ গ'ল আৰু বিল্ডিংখনো কমপ্লিট হ'ল ধুনীয়া দেখিছে আৰু আগলৈ আছে আপোনালোকে SBI দেখিব কিন্তু SBI বিল্ডিংটো ভাল লগা নাই মোৰ একেবাৰে ভাল লগা নাই তো চব এয়া আমেৰিকা কোম্পানী আৰু এনেকৈ এই ভাগৰ পৰা গোটেই গিফ্ট চিটি এনেকৈ আপোনালোকে দেখা পাব তো গিফ্ট চিটিত এনেকৈ আপোনালোকে গিফ্ট টাৱাৰ 1 and 2 ৰিগালিয়া প্ৰজেক্ট এনেকৈ দেখা পাইছে আৰু এনেকৈ গোটেইখিনি বেংক অফ আমেৰিকা আপোনালোকে দেখা পাইছে আৰু এনেকৈ নানান দেশী বিদেশী নেশ্যনেল মাল্টিনেশ্যনেল কোম্পানী এই গিফ্ট চিটিত ভৰি পৰিছে আৰু অনাগত 10 বছৰৰ ভিতৰত এই গিফ্ট চিটি বহুত ডেভেলপ হ'ব আৰু গুজৰাট আৰু বহুত ডেভেলপ হ'ব আৰু এনেকুৱা ডেভেলপ ফ্ৰেণ্ডছ আমি আমাৰ অসমতো বিচাৰোঁ আৰু তাৰ কাৰণে আমি সকলো পাব্লিক জনতা আৰু চৰকাৰে ইনিচিয়েটিভ ল'ব লাগিব বাহিৰৰ যি নেশ্যনেল কোম্পানীক আমি আমন্ত্ৰণ জনাব লাগিব আৰু এনেকুৱা হ'লে আমাৰ ষ্টেটৰ বহুত নিবনুৱা আপোনাৰ youth employees এমপ্লয় হ'ব আৰু ইয়াতে আপোনালোকে দেখিছে এয়া অৰ্ধনিৰ্মিত বিল্ডিং এয়া হৈছে একাৰাত আৰু এয়া কাব্যৰত্ন গ্ৰুপে নিৰ্মাণ কৰিছে আৰু এই কাব্যৰত্ন গ্ৰুপে গোটেই গুজৰাটত ধুনীয়া ধুনীয়া বিল্ডিং নিৰ্মাণ কৰে তো বিল্ডিং নিৰ্মাণত এই কাব্যৰত্ন গ্ৰুপ এটা পাকৈত আৰু ইয়াতে আপোনালোকে দেখিছে আগলৈ এয়া হৈছে সংগত IPL ৰেচিডেন্সিয়েল বিল্ডিং আৰু শোভা হাইটছ আৰু এই শোভা হাইটছ আটাইতকৈ ওখ 45 মঞ্জিল হয় ৰেচিডেন্সিয়েল এপাৰ্টমেণ্ট 2, 3, 4 BHK এনেকুৱা ওপৰত আপোনালোকে দেখা পাব আৰু এনেকৈ চব গোটেই সাৰাউণ্ডিং এৰিয়া গিফ্ট চিটি কিমান ধুনীয়া ধুনীয়া লাগিছে আৰু বতৰ বহুত ডাৱৰীয়া আৰু গুজৰাট বহুত ধুনীয়া হ'লগে যেহেতু ইয়াত মনচুন আহি গ'ল বৰষুণ আহি আছে নদীত পানী আহিছে সাবৰমতী নদীত পানী আছে আৰু এনেকৈ ওখ ওখ ক্ৰেনৰ সহায়ত এই গিফ্ট চিটিত এনেকৈ ওখ ওখ বিল্ডিংবোৰ কনষ্ট্ৰাক্ট কৰা হয় আৰু আগলৈ যিটো দেখিছে তাত হ'ব এটা ডাঙৰ হস্পিটেল লীলাৱতী হস্পিটেল আৰু চব কিমান গগনচুম্বী বিল্ডিঙৰ ওপৰত আপোনালোকে ক্ৰেন ঘূৰি থকা দেখা পাইছে ৱাও ভেৰি নাইচ এয়া হৈছে গুজৰাটৰ সপোন গিফ্ট চিটি 2007 চনতে ষ্টাৰ্ট কৰা কাম আজিলৈকে হোৱাহি নাই
তো ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে এয়া নিচে ওচৰ ভাগৰ পৰা এই সংঘাত IPL ৰেচিডেঞ্চিয়েল এপাৰ্টমেণ্ট, কিমান ধুনীয়া চিচা সংঘাত IPL লিখা আছে আপোনালোকে দেখা পাইছে। আৰু এনেকৈ এই গিফ্ট চিটিত গোটেইখিনি অফিচ কমাৰে হওক, ৰেচিডেঞ্চিয়েলে হওক, স্কুল কলেজ যিমান আছে ইয়াত, হস্পিটেল, ইয়াত গোটেইখিনি AC আপোনালোকে বাহিৰত ওলমি থকা দেখা নাপাব, গোটেইখিনি মাটিৰ তলত। আৰু আগলৈও আপোনাৰ SBI ৰেচিডেঞ্চিয়েল এপাৰ্টমেণ্ট বনাই আছে। আৰু এনেকৈ যদি আমি আগলৈ চাওঁ, হিউজ ক্ৰেন লাগি আছে, অলপ জুম কৰি দেখাইছোঁ। এয়া হৈছে মেট্ৰ' লাইন গিফ্ট চিটিৰ কাৰণে। আৰু এয়া এনেকৈ 5 ষ্টাৰ হোটেল ৰেডিশ্যন আপোনালোকে দেখা পাইছে চৌক। আৰু এনেকৈ আকাশ বহুত ডাৱৰীয়া, বহুত ধুনীয়া পৰিৱেশ। ৱাও। আৰু এতিয়া ফ্ৰেণ্ডছ, মই গৈ আছোঁ গিফ্ট চিটিৰ এই মেট্ৰ' ষ্টেচনলৈ, যিটো গিফ্ট চিটি মেট্ৰ' ষ্টেচন নামেৰে জনা যায়। আৰু এই ভাগলৈকে গিফ্ট চিটিলৈ মানে আহমেদাবাদৰ পৰা মেট্ৰ' আহিব, আৰু ইয়াৰ পৰা আগলৈ নাযায়। আৰু ভৱিষ্যতে যদি যাব সেইটো বেলেগ কথা। আৰু এনেকৈ মই এই গিফ্ট চিটি মেট্ৰ' ষ্টেচনৰ তলেদি গৈ আছোঁ, আগলৈ আপোনালোকে দেখা পাব গিফ্ট চিটি মেট্ৰ' ষ্টেচন। তো চৌক ইয়াত বোকা আছে সেইকাৰণে যে ইয়াত ভালেখিনি বিল্ডিং কনষ্ট্ৰাক্ট কৰা আছে। আৰু বিল্ডিংবোৰ কনষ্ট্ৰাক্টৰ কাৰণে বহুত দকৈ আপোনাৰ ফাউণ্ডেশ্যন দিয়া হয়, বহুত দ দিয়া হয়। আৰু এনেকৈ মই গৈ আছোঁ, আৰু আপোনালোকে দেখা পাইছে গিফ্ট চিটি মেট্ৰ' ষ্টেচন। আৰু ইয়াৰ কাৰণে ইয়াত গাড়ী, ক্ৰেন, চব JCB এনেকৈ লাগি আছে, গাড়ীও গৈ থাকে এনেকৈ। আৰু যদি কমপ্লিশ্যন হয় আৰু ধুনীয়া দেখা পাব ভৱিষ্যতলৈ আমাৰ গিফ্ট চিটি। আৰু ইয়াতে আপোনালোকে দেখা পাইছে গিফ্ট চিটি মেট্ৰ' ষ্টেচন। এয়া হৈছে গিফ্ট চিটি মেট্ৰ' ষ্টেচন। আৰু এয়া হোৱাইট আৰু কি কয় সেইটো হালধীয়া, মানে য়েল্ল' কম্বিনেশ্যনত আপোনালোকে দেখা পাইছে। আৰু ইয়াত এই পূৰ্ণগতিত এই গিফ্ট চিটি মেট্ৰ' কাম চলি আছে। আৰু এয়া আপোনালোকে দেখিছে মেট্ৰ' লাইন আহমেদাবাদ টাউনৰ পৰা আহি এই গিফ্ট চিটিৰ লগত কানেক্ট হৈছে। আৰু ইয়াতে আপোনালোকে দেখিছে শ্ৰমিকসকল এনেকৈ গছ গছনি ৰোপণ কৰি আছে এই গিফ্ট চিটিৰ যিটো মেট্ৰ' লাইনৰ তলেদি হেচ লাইন বনাইছে খুঁটাৰ তলে। তো আপোনালোকে দেখা পাইছে এয়া গিফ্ট চিটি মেট্ৰ' ষ্টেচন। আপোনালোকে দেখিছে গিফ্ট চিটি বহুত দূৰৰ পৰা। আৰু গিফ্ট চিটি তেনেকৈ ওখ বিল্ডিংছবোৰ আপোনালোকে দেখা পাইছে। গোটেইখিনি বিল্ডিং ইয়াৰ পৰা দেখা পাইছে আপোনালোকে। আৰু তাতে আছে গিফ্ট চিটি মেট্ৰ' ষ্টেচন। আৰু ইয়াত ধুনীয়া গছ গছনি। আৰু এই ভাগতে হ'ব গান্ধীনগৰ ৰিভাৰ ফ্ৰণ্ট। আৰু কাম চলি আছে কাৰণে বহুত সৰু সৰুনি আৱাজ আহিছে। আৰু এই ৰিভাৰ সাবৰমতী নদী হয়, ইয়াত পানী অহা ষ্টাৰ্ট হৈ গ'ল বৰষুণৰ কাৰণে। আৰু এনেকৈ এয়া হৈছে আহমেদাবাদ গান্ধীনগৰ মেট্ৰ' আহমেদাবাদৰ পৰা আহি আছে। আৰু এইখন PDPU ব্ৰিজ।